Namaskar. Apuni sabole aarambh korise Super Prime 18 studiot moi Kripanjal Prasbongke. Bohu keta khobor ase apnalokok janabologa atiguri mari janam kintu prothom khobor tue janabole loiso ei muhurtot montri goraki koise GMC e kamot logaboi pora nai behenu Super Suckerok nijor byorthota dhakiboloi GMC loi thai eta dai thelise montri Ashok Singhale Super Suckerok private party diar chinta sorsa kora boli montobyo korise montri goraki logote raijok hoka dibo nuara boli okopot swikarukti korise Singhale. গুৱাহাটীত সুপাৰ সাকাৰ চলি আছে কিন্তু কি কাৰণত ভালকৈ ব্যৱহাৰ কৰিব পৰা নাই সেইটো নাজানো বুলি মন্তব্য কৰিছে আৰু তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে এই মুহূৰ্তত গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী গৰাকীয়ে জিএমচিয়ে কামত লগাব পৰা নাই সুপাৰ সাকাৰ নিজৰ ব্যৰ্থতা থাকিবলৈ এইদৰে জিএমচি লৈ দাই ঠেলিছে মন্ত্ৰী অশোক সিংহালে এই মুহূৰ্তত অশোক সিংহালে কি কৈছে সেই বক্তব্য শুনাবলৈ চেষ্টা কৰিম বহুত খিনি নালা আৰু নালা নৰ্দমা নদী ডিসিল্টিক কৰিলু প্ৰায় 109000 মেট্ৰিক টন সিল্ট উলাই আমি ডাম্পিং গ্ৰাউণ্ডত পেলাইছিল কিন্তু তথাপিও দেখিলু যে নলা বিলাকৰ ওয়াটাৰ কেৰিং কেপাসিটিটো এতিয়াও যিমান হ'ব লাগিছিল আমি কৰিব পৰা নাই আৰু এই বিলাক গোটেই প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰিবলৈ কিছু সময় লাগিব আৰু বিশেষকে সানমাৰি ফালে যিখিনি পাহাৰ আছে তাত আমি দেখা গৈছে যে পানী তলত যেতিয়া বৰষুণ আহে গোটেই পানীটো হালুদিয়া হৈ থাকে তাৰ অৰ্থটোতো মাটিটো বহুত পৰিমাণে আহে আৰু ইমান পৰিমাণে যদি মাটি আহি থাকে ডিচিল্টিং কৰিও আমি সমস্যাটো শেষ কৰিব নোৱাৰিম এইবাৰ বাহিনীত মানে ফ্ৰী ফ্ল'টো হৈ আছে পানীটো ক'তো বন্ধ হোৱা নাই ৱাটাৰ কেৰিং কেপাচিটিটো কমি গৈছে নালাৰ ভিতৰৰ পৰা বস্তু ওলাবৰ কাৰণে ছুপাৰ চাকাৰৰ বাহিৰে বেলেগ বিকল্প নাই আৰু ছুপাৰ চাকাৰ ছাকচেছফুল আছে ইয়ে নহয় যে ছাকচেছফুল নহয় নলাৰ মেইনহলৰ ভিতৰত মানুহ যাব নোৱাৰে জে চি বি সোমাব নোৱাৰে কোনো ইণ্টাৰভেনশ্যন আপুনি কৰিব নোৱাৰে চ' তাক ওলাবৰ কাৰণে আপোনাৰ ছুপাৰ চাকাৰে ব্যৱহাৰ কৰিব লাগিব আমাৰ মানুহখিনিয়ে হয়তো ভালকৈ ব্যৱহাৰ কৰিব পৰা নাই তাৰ ওপৰত ব্যৱস্থা লোৱা হৈছে তেখেত মোৰ জ্যেষ্ঠ তেখেতে বিভাগতে মোৰ আগৰ মন্ত্ৰী আছিলে তেখেতে যদি কিবা কথা কৈছে তেখেতৰ কথাক মই পৰামৰ্শ আৰু উপদেশ হিচাপে লৈ কামটো কৰাৰ চেষ্টা কৰোঁ আমি যিখিনি সকাৰ আয়োজক দিব লাগিছিল সেইখিনি দিব পৰা নাই কিন্তু যিয়ে নহওক অনাগত দিনবোৰত আৰু মানে ব্যাপক পৰিকল্পনা আৰু ব্যাপক কামৰ জৰিয়তে এই কৃত্ৰিম বানপানীৰ সমস্যাৰ লগত আমি মোকাবিলা কৰাৰ চেষ্টা কৰিম আনফালে সুপাৰ চাকাৰক লৈ খুদ শাসকীয় বিধায়কৰে জিএমচিক তীক্ষ্ণ সমালোচনা কৰিছে ঠিকাদাৰৰ স্বাৰ্থতহে সুপাৰ চাকাৰ ক্ৰয় কৰা হৈছিল বুলি বিস্ফোৰক মন্তব্য কৰিছে বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যই পিছে সুপাৰ চাকাৰক লৈ কি মন্তব্য চৰকাৰৰ সঁচাকৈয়ে ঠিকাদাৰৰ স্বাৰ্থত কিনা হৈছিল নেকি 25 কোটি টকাৰ সুপাৰ চাকাৰ কেইখন সুপাৰ চাকাৰ কোটি কোটি টকা হ'ল বেপাৰ পকেট গৰম হ'ল কাৰ কাৰ ক'ত গ'ল 10খন সুপাৰ চাকাৰ ট্ৰাক 7 মাহত কি কাম কৰিলে সুপাৰ চাকাৰ ট্ৰাকে উন্নয়নৰ দামত ভালুকৰ হাঙি গোটালে নেকি জিএমচিয়ে যদি কামেই নাছিল তেন্তে 25 কোটি টকা ব্যয় কৰি কিনিছিল কিয় সুপাৰ চাকাৰক লৈ এতিয়া মহানগৰীত উঠিছে বহু প্ৰশ্ন সঁচাকৈয়ে ঠিকাদাৰৰ স্বাৰ্থতহে কিনা হৈছিল নেকি সুপাৰ চাকাৰ ট্ৰাক বৰষুণ জুলাই মাহত আহিব গতিকে মই যদি জুলাই মাহতহে মই নলা চাফ কৰা আৰম্ভ কৰোঁ তেতিয়াহ'লে সেইটোৱে সমস্যাটো সমাধান নকৰে খুদ পূব গুৱাহাটীৰ বিধায়কে সুপাৰ চাকাৰ ট্ৰাকক লৈ তুলিলে প্ৰশ্ন কিছু প্ৰক্ৰিয়া হাতত লোৱা হ'ল যিটো প্ৰক্ৰিয়াটো সম্ভৱ নহয় যেনেকৈ সুপাৰ চাকাৰ ট্ৰাক কিনিও ব্যৱহাৰ নকৰাকৈ পেলাই থোৱাৰ অভিযোগ তুলি এতিয়া খুব উজাৰিছে মহানগৰবাসীয়ে পিছে সুপাৰ চাকাৰৰ ব্যৰ্থতা মানি লৈ জিএমচিৰ আয়ুক্ত দেৱাশীষ শৰ্মাই তুলি ধৰিছে যুক্তি যদি এনেকুৱা ধৰণৰ বৰষুণ দিয়ে তেতিয়াহ'লে সুপাৰ চাকাৰ কি ছুপাৰ ডুপাৰ চাকাৰো যদি আহে আৰু অসম কি ভাৰতবৰ্ষৰ যিকোনো মহানগৰীত এনেকুৱা ধৰণৰ বৰষুণ এনেধৰণে বৰষুণ দিলে কৃত্ৰিম বান পৰিস্থিতিৰ সৃষ্টি হ'বই
পিছে সুপার সাকারক লৈ সমস্যা কে? এই বিপর্যয় সৃষ্টি হওয়ার আগতে গুৱাহাটী উন্নয়ন দপ্তরের মন্ত্রীয়ে স্বীকার করেছিল অভিজ্ঞ চালক নোহার অভাবত গুৱাহাটীত এলাকি হয়ে পড়ে রয়েছে সুপার সাকার। জিএমচি এতিয়া যেটো সুপার সাকার কাম করে আছে, এক দেড় ঘন্টা কাম করে তেখেতসকলে দুই ঘন্টা করে, তিন ঘন্টা করে, তারপর নকরে। সো তার উপর ব্যবস্থা আমি লৈছো। 15 তারিখের ভিতর ট্রেনিং সম্পূর্ণ করে গোটেখিনি সুপার সাকার 12 ঘন্টা অন্তত কাম করব লাগে। আনহাতে মুখ্যমন্ত্রী কৈছিল সুপার সাকার চলোৱা চালকক বেতন দিবলৈ পর্যাপ্ত ধন নাই জিএমচির হাতত। অলপ বাজেটতকৈ বেশি আহি আছে আর 12 জনকৈ ম্যান পাওয়ার লাগে, সেই কারণে জিএমসিয়ে প্রয়োজনতহে তাক ব্যবহার করে আছে। আর যিমানখিনি ব্যবহার করলে মেইনটেনেন্সর কস্টটো জিএমসিয়ে উলিয়াব নোৱাৰো বুলি কৈছে, তেওঁলোকে সরকারৰ পৰা সহায় বিচাৰিছে, মই বিষয়টো চাইলাম। জিএমসিয়ে হোক সরকারই হোক সকলোৱে মানি লৈছে কিনার পিছতো ব্যবহার নকৰাকৈ পৰি ৰৈছে সুপার সাকার। এটা কথা স্পষ্ট, উপযুক্ত পরিকল্পনা নোহাকৈ কিনা হৈছিল 25 কোটি টকা ব্যয় সাপেক্ষে 10খন সুপার সাকার। কামত নলগালে এদিন চকুর আগতে পচি যাব এই ব্যয়বহুল মেশিন বাহন কেইখন। বিধায়ক সিদ্ধার্থ ভট্টাচার্যকো হেনু প্রস্তাব দিয়া হৈছিল সুপার সাকার কিনার, কিন্তু তেওঁ কিনা নাছিল। মই যেতিয়া মন্ত্রী আছিল মোৰ ওচৰতো তেখেতসকল আহিছিল, তেখেতসকলে এটা ডেমনষ্ট্ৰেশ্যন চাই মই ক'লোঁ যে এইটো আমাৰ ইয়াত ফলপ্ৰসূ নহ'ব, গতিকে আপোনালোকে আমাক দিব নালাগে, আমি মই নললোঁ। তেন্তে সঁচাকৈ বিধায়ক সিদ্ধার্থ ভট্টাচার্যই অভিযোগ তোলার দরে কেবল ঠিকাদারর স্বার্থ পূরণ করবলৈহে কিনা হয়েছিল নাকি এই সমূহ সুপার সাকার ট্রাক? বরষুণ জুলাই মাহত আহিব, গতিকে মই যদি জুলাই মাহতে মই নলা সাফ করা আরম্ভ করো তেতিয়ালে সেইটোৱে সমস্যাটো সমাধান নকরে। আনফালে সুপার সাকারক লৈ মুখ্যমন্ত্রীগৰাকীয়ে আজি শেহতীয়াকৈ কয় গুৱাহাটীৰ কৃত্রিম বান প্রাকৃতিক দুর্যোগ, এই মুহূর্তত সুপার সাকার ব্যবহার করব নোৱাৰি। সুপার সাকারে তো পানি শুষিব নোৱাৰে, আর এই মুহূর্তত আপনি যদি নলাত সুপার সাকার লগাই দিয়ে নলার পৰা কি কি খান্দি উলিয়াব? বশিষ্ঠৰ পৰা উৎপল হালৰ সহযোগত ব্যুরো রিপোর্ট, News18 অসম নর্থ ইস্ট। আনফালে কৃত্রিম বানে ভয়াবহ রূপ ধারণ করা গুৱাহাটী মহানগরীত সুপার ফ্লপ সুপার সাকার। দরমহা নিদিয়ার বাবে শনিবারের বন্ধ হয়ে আছে সুপার সাকার, প্রাপ্য দরমহা আদায়ের দাবিত প্রতিবাদ সাব্যস্ত করেছে সুপার সাকারের শ্রমিক সকলে। আর এইখানে উল্লেখ করে থাকব লাগবে সুপার সাকারত কর্মরত হয়ে আছে 70 জন শ্রমিক। ইপিনে প্রতিবাদ সাব্যস্ত করে দরমহা আদায় নিদিয়ালয় সুপার সাকার বন্ধ রাখার হুঙ্কার দিছে শ্রমিক সকলে। এই মুহূর্তে সেই এক্সক্লুসিভ খবর আমি দেখাইছো News18 দর্শকক, 70গৰাকীতক অধিক লোক তাত জড়িত হয়ে আছে, এই বিষয় সন্দর্ভত 70 জন শ্রমিক জড়িত হয়ে আছে আর এতালেক দরমহাই দিয়া নাই সুপার সাকার বন্ধ রাখার হুঙ্কার দিছে। সেই গতি এই মুহূর্তে আমি ভাষ্য শুনাবলে চেষ্টা করি, অভিযোগ কি? হয়, আমি যা 2021 চনের ডিসেম্বর মাসের পর আমি ডিউটি করে আছো ইয়াত, কিন্তু আমি কোনো ধরনের স্যালারি পাওয়া নাই, তার কারণে আমি স্ট্রাইক করবলগা আছে। আমার স্যালারি দিয়া নাই, সেইটো কারণে আমি স্ট্রাইক করেছো যা শনিবারের পর আমি স্ট্রাইক করেছো। গাড়ি টোটাল 30খন হব এটা বর্তমান, এক মাহ দিছে মাত্র, তারপর দিয়া নাই আর দরমাহ, আজি 6 মাহ ধরে দিয়া নাই। আমি দরমাহা নিদিয়ালে আমি গাড়ি নচলাম বলে সিদ্ধান্ত লৈছো গোটেবিলাকে। যদি এইকেইদিন এইকেইখানে কাম করলে তেতিয়াহলে বানপানী রোধ হলে কিছু পরিমাণে হলেও রোধ হল হয়। আনফালে কোটি কোটি টকীয়া সুপার সাকার বাহন পড়ি আছে বলে মন্তব্য করেছিল ইতিমধ্যে ভট্টাচার্যই। গুৱাহাটী সুপার সাকারে জাবর নিষ্কাশন করব নোৱাৰে বলে মন্তব্য করেছিল বিধায়কগৰাকীয়ে। আমি সম্প্রচার করব বিচাৰিছো তেওঁৰ সম্পূর্ণ ভাষ্যখিনি এই মুহূর্তত। মই ভাবো যে সময়োচিত পদক্ষেপ নোলোৱাৰ বাবে এই যেটো ভয়াবহতা, এই ভয়াবহতা বৃদ্ধি হৈছে। 3টা বছৰ মই সেই বিভাগৰ মন্ত্রী আছিলো, আপোনালোকে যদি চাই মোৰ 3টা বছৰত কিন্তু মই এইভাবে কিন্তু বানপানী হবলৈ দিয়া নাছিল। কিছু প্রক্রিয়া হাতত লওয়া হল, যেটো প্রক্রিয়াটো সম্ভব নহয়, যেনে সুপার সাকার। মই যেতিয়া মন্ত্রী আছিল মোৰ ওচৰতো তেখেতসকল আহিছিল, তেখেতসকলে এটা ডেমনষ্ট্ৰেশ্যন চাই মই ক'লোঁ যে এইটো আমাৰ ইয়াত ফলপ্রসূ নহব, গতিকে আপোনালোকে আমাক দিব নালাগে, আমি মই নললোঁ। আজিৰ দিনত আমি কি দেখিছোঁ, আজিৰ দিনত সেই একেই বাল্টিং লৈ পেলাই নলাত নামিয়েতো চাফ কৰিবলগীয়া হৈছে। বৰষুণ জুলাই মাহত আহিব, গতিকে মই যদি জুলাই মাহতহে মই নলা চাফ কৰা আৰম্ভ কৰোঁ তেতিয়াহ'লে
সেইটোৱে সমস্যাটো সমাধান নকৰে। এইটোৰ কাৰণে অক্টোবৰ মাহমানৰ পৰাই প্ৰস্তুতিটো কৰিব লাগে। এই মুহূৰ্তত তিতাবৰৰ এটা খবৰ জনাবলৈ লৈছোঁ। ৰামধানু গাঁৱত ভয়ংকৰ এটা ঘটনা সংঘটিত হৈছে। পত্নী পুত্ৰ আৰু শাহুৱেকক হত্যাৰ চেষ্টা চলোৱা হৈছে। তিনিওগৰাকীক দাঁড়ে ঘপিওৱাৰ হত্যা কৰাৰ চেষ্টা চলোৱা হৈছে। বিকাশ থাপাই সংঘটিত কৰিছে এই নৃশংস কাণ্ডটো। দাঁড় ঘাপত আহত হৈছে তিনিগৰাকী আৰু তেওঁলোকক হাস্পতালত ভৰ্তি কৰোৱা হৈছে। জে এম চি এইচত জীৱন মৃত্যুৰে যুঁজিছে পত্নী পুত্ৰ আৰু শাহুৱেক। নৃশংস কাণ্ডৰ পিছতে ৰাইজে খেদি খেদি কৰায়ত্ব কৰিছে বিকাশ থাপাক। শেহতীয়া খবৰ আকৌ জনাম। তিতাবৰত এয়া খবৰ জনাবলৈ লৈছোঁ। তিতাবৰৰ ৰামধেনু গাঁৱত ভয়ংকৰ ঘটনা এটা সংঘটিত হৈছে। পত্নী পুত্ৰ আৰু শাহুৱেকক হত্যাৰ চেষ্টা চলাইছে। এই মুহূৰ্তত আমি প্ৰতিক্ৰিয়া জানি ল'ব বিচাৰিম। তাৰ পাছতে আৰু অধিক জানিবলৈ সংযুক্ত হ'ম আমাৰ সাংবাদিকৰ সৈতে। এতিয়া কিহৰ পৰা কাজিয়া লাগিছে মইনো কেনেকৈ ক'ম? মইতো ঘৰত আছিলোঁ। তাৰপৰা মই যেনিবা অকল চিঞৰ মাৰোঁতে মাকক হাঁহৰ বুলি কটাটোহে দেখিহে আমি পলালোঁ। ডেৰ বছৰ হৈছে আৰু হাঁহৰ বুলি কাটিছে। সেয়াই পত্নী পুত্ৰ আৰু শাহুৱেকক হত্যাৰ চেষ্টা কৰিছিলে আৰু প্ৰত্যক্ষদৰ্শীয়ে ইতিমধ্যে দেখিছে যে ঘপিয়াবলৈ লৈছিল আৰু তাৰ পাছতে তেওঁলোকে হোৱা ধোৱা লগাই তিনিওগৰাকীক দাঁড়ে ঘপিওৱাৰ হত্যা কৰাৰ চেষ্টা কৰিছিল আৰু বিকাশ থাপা নামৰ লোকজনক ইতিমধ্যে আটক কৰা হৈছে আৰক্ষীয়ে জনাইছে। অনমল যাদৱৰ সৈতে সংযুক্ত হৈছোঁ ফোনযোগে। এই মুহূৰ্তত এটা অতিকৈ নৃশংস ঘটনা সংঘটিত হৈছে ৰামধেনু গাঁৱত। অনমল যাদৱ, শেহতীয়াখিনি জানিম। হয়, শেহতীয়া যি পৰিস্থিতি আমি নিউজ এইটিন কমিউনিটিৰ দৰ্শকসকলক জনাইছো যে বিকাশ থাপা কেইদিনমানৰ পূৰ্বে আপোনাৰ গোলাঘাট স্থিত যি উৰিয়াম ঘাট তেওঁ তাৰ পৰা নিজৰ শহুৰৰ ঘৰত আহিছিলে। কিন্তু তেওঁ শহুৰৰ ঘৰত যি চৰকাৰী আৱাস গৃহ নিৰ্মাণ কৰি থকা অৱস্থাত ভিতৰত সোমাই শাহুৱেক আৰু তেওঁৰ পত্নী আৰু ডেৰমহীয়া পুত্ৰ সন্তানক দাৰে ঘপিয়াই তেওঁ পলায়ন কৰিলে। পলায়ন কৰাৰ পাছত তেওঁক গাঁৱৰ ৰাইজে খেদি খেদি কৰায়ত্ব কৰে। তেওঁক বৰুলা আৰক্ষীয়ে তেওঁক প্ৰাণ বচাবলৈ সক্ষম হয়। তাৰপিছত তেওঁক তিতাবৰ স্থিত মহকুমা আৰক্ষী বিষয়াৰ কাৰ্যালয়লৈ নিয়া হয়। কিন্তু এটা কথা উল্লেখ কৰিব লাগিব, যোৰহাট জি এম চিত তেওঁক পত্নী আৰু ডেৰমহীয়া পুত্ৰ সন্তানকে ধৰি শাহুৱেক বৰ্তমান সংকটজনক অৱস্থাত আছে। কিন্তু আমি শেষ যিটো খবৰ আমি নিউজ এইটিন কমিটিৰ দৰ্শকসকলক জনাবলৈ জনাওঁ যে তেওঁৰ অৱস্থা পত্নীৰ অতি সংকটজনক। নিশ্চয়, এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ আপোনাক অনমল যাদৱ এইখিনি শেহতীয়া জনোৱাৰ বাবে। আৰু সেয়া খবৰ তিতাবৰৰ ৰামধেনু গাঁৱত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। পত্নী পুত্ৰ আৰু শাহুৱেকক দাৰে ঘপিয়াই হত্যা কৰাৰ চেষ্টা চলোৱাৰ খবৰ আহিছে। কোকৰাঝাৰৰ বিশেষ আদালতৰ গুৰুত্বপূৰ্ণ ৰায়দান। ধৰ্ষণকাৰী পিতৃক 10 বছৰৰ কাৰাদণ্ডৰ লগতে আদালতে বিহিলে জৰিমনা। পালিত কন্যাক ধৰ্ষণৰ অভিযোগত সুবিৰাম ৰায়ক কাৰাদণ্ড বিহিছে আদালতে। আৰু উল্লেখ কৰি থ'ব লাগিব এইখিনিতে, বিগত বৰ্ষত সুবিৰামৰ বিৰুদ্ধে তৰিছিল ধৰ্ষণৰ অভিযোগ। প্ৰায় এবছৰ পিছত পালিত কন্যাক ধৰ্ষণ কৰা লম্পট সুবিৰামৰ বিৰুদ্ধে এই ৰায় দিয়ে কোকৰাঝাৰ বিশেষ আদালতে। আৰু এয়া খবৰ কোকৰাঝাৰৰ পৰা অহা বিশেষ আদালতৰ এক গুৰুত্বপূৰ্ণ ৰায়দান। ধৰ্ষণকাৰী পিতৃক 10 বছৰৰ কাৰাদণ্ডৰ লগতে আদালতে জৰিমনাও বিহিছে। জেক কোচৰ আদালতে আজি এটা কনভিকশ্যন দিছে। এইটো স্পেচিয়েল কেছ নাম্বাৰ 31/18 কনভিকশ্যন দিছে। এইটো আসামী সুবিৰাম ৰায় কাৰাদণ্ড দিছে 10 বছৰ, চিম্পল ইমপ্ৰিজনমেণ্ট দিছে আৰু 5,000 টকা ফাইন। ফাইন অনাদায়ে আকৌ 2 মাহ কাৰাদণ্ড দিছে। পালিত বাবা হিচাপে, পালিত ছোৱালী হিচাপে আসামীজনৰ তাতে দিলে। কিন্তু যেতিয়া এই কমপ্লেনেণ্টে ছোৱালীজনীক আলহী খোৱাৰ কাৰণে 4/6/2018 ঘৰলৈ লৈ আহিলে, তেতিয়া এই নাবালিকা ছোৱালীজনীয়ে তাইৰ মাকক ক'লে যে মোৰ পালিত বাবাই মোৰ লগত দুষ্কৰ্ম কৰিছে, ধৰ্ষণ কৰিছে। ছুপাৰ প্ৰাইম 18ত চাওঁ হওক এই মুহূৰ্তত পলকতে কেইটামান খবৰ। সামৰণি পৰিল ডিফুত দুদিনীয়াকৈ অনুষ্ঠিত ৰাজ্যিক বিজেপিৰ কাৰ্যনিৰ্বাহক। মুখ্যমন্ত্ৰীকে ধৰি কাৰ্যনিৰ্বাহকত অংশগ্ৰহণ কৰিলে বিজেপিৰ শীৰ্ষ নেতৃত্বই। কাৰ্যনিৰ্বাহকত কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ নৱনিৰ্বাচিত পাৰিষদক সম্বৰ্ধনা জনোৱা হয়। মহানগৰীৰ পানীখাইটিত এজাক মুষলধাৰ বৰষুণত উটি গ'ল 10 লাখ টকীয়া এটা পথ, যাৰ ফলত বন্ধ হৈ পৰিছে যাতায়াত। পানীখাইটি গাঁও পঞ্চায়তৰ সভাপতি আৰু সচিবৰ বিৰুদ্ধে ধন আত্মসাতৰ অভিযোগ স্থানীয় ৰাইজৰ। করিমগঞ্জত চলন্ত অটোত গছ বাগৰি পৰি চালকৰ থ্ৰিতাতে মৃত্যু। করিমগঞ্জৰ অগ্নি নিৰ্বাপক বাহিনীৰ আস্থানৰ সন্মুখত সংঘটিত হৈছে এইটো শোকাবহ ঘটনা। মৃত অটো চালকজনৰ নীলাম বজাৰৰ আজহাৰ উদ্দিন বুলি জানিব পৰা গৈছে।
কলিয়াপাড়া আরক্ষী নিবেশত আরক্ষী সঞ্চালক প্রধান ভাস্কর জ্যোতি মহন্ত মৈত্রী আসনের দ্বারা রূপায়িত কলিয়াপাড়া আরক্ষী নিবেশের নবনির্মিত গৃহ উদ্বোধন করে আরক্ষী সঞ্চালক প্রধান গড়াকে। 1904 চনত ব্রিটিশের দিনতে স্থাপিত কলিয়াপাড়া আরক্ষী থানাক নতুন রূপ দিলে রাজ্য সরকারে। মেঘালয়ের পাহাড়ের পর নামি অহা বাঢ়নী পানিয়ে বুড়ালে লক্ষীপুরের জলেশ্বরের বিভিন্ন অঞ্চল। কেবা ঠাইত পথর উপরে পানি বাগরি যাওয়াত ব্যাহত হয়ে পড়েছে যাতায়াত। বানর কবলত পড়েছে খালিসা ভেটির ভীমখোজ তিলাপাড়া প্রাথমিক বিদ্যালয়। রঙাপুরা প্রাথমিক স্বাস্থ্যকেন্দ্রত নিশা হুলস্থলীয় পরিবেশ। দুর্ঘটনাত আহত চারিজন লোকক স্বাস্থ্যকেন্দ্রটলৈ নিয়ার পিছতে উলাল উরহি গছর উর। অন ডিউটিত থকা চিকিৎসকর সঙ্গে রাইজর তর্কাতর্কি, কারণটো কি জানিবলে চাওক আমার এই প্রতিবেদন। রঙাপুরা প্রাথমিক স্বাস্থ্যকেন্দ্রত খোয়া দোয়া, অন ডিউটির চিকিৎসকে বোলে মদ খাই আছে। হঠাৎ কিয় এনেক বদ নামি হয়ে গেল কাহিনী তো শুনক। এটা দুর্ঘটনাত আহত চারিজনক লৈ অহা হয়েছিল স্বাস্থ্যকেন্দ্রলৈ, কিন্তু সেই সময়ত স্বাস্থ্যকেন্দ্রত নাছিল চিকিৎসক ডাক্তর নবজ্যোতি দত্ত। রাইজে হুলস্থুল করার অবশেষত স্বাস্থ্যকেন্দ্রলৈ আহিল ডাক্তর নবজ্যোতি দত্ত। হাতত দুই বেটেরি টর্চটো লৈ ভলং পলংক কিবাক স্বাস্থ্যকেন্দ্র পাইছিলহে কেজনমানে খঙতে তেওঁ বদনামি করে দিলে। তেওঁলোকৰ মতে অন ডিউটির ডাক্তরে হেনো মদ খাই আছে। মদ খোৱা নেদেখাকৈ কিয় বদনাম কৰিব লাগে অন ডিউটি থকা চিকিৎসক নবজ্যোতি দত্ত? কিন্তু দুজন মানে মদৰ মলমলীয়া গোন্ধ পাইছে চিকিৎসক নবজ্যোতি দত্তৰ মুখৰ পৰা হেনো। ডক্টৰটো অহাৰ পাছত ডক্টৰটো আমি চাইছোঁ যে ডক্টৰটো পুৰা মদ খোৱা, আৰু আমাৰ দত্ত আৰু অধিকাৰ ছাৰ আৰু নাৰ্চ পাই যোৱাৰ কাৰণে পেচেণ্টবিলাক বাঁচিলে, নহ'লে ইমাৰ্জেঞ্চি ডক্টৰ ডক্টৰ দত্ত আছিলে, দত্ত এইমাত্ৰ আহি পালে তেওঁ পুৰা মদ খাই পুৰা মানে মদ নাই খোৱা, কিন্তু খোজ ঠলং পলং গা থৰ থৰকৈ কঁপি আছে। তাৰপিছতো গোন্ধত আমোল মোল দত্ত ছাৰ। অন ডিউটিত থাকি সুৰাপান কৰি থকা এইজন চিকিৎসক ডাক্তৰ নবজ্যোতি দত্ত ৰঙাপাৰা প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ চিকিৎসক। এখন তীব্ৰবেগী বলেৰ' পিক আপ গাড়ীয়ে মহতিয়াই নিয়া চাৰিজন লোকক স্বাস্থ্যকেন্দ্ৰলৈ অনাৰ পিছত স্বাস্থ্যকেন্দ্ৰটোত উপস্থিত নাছিল ডাক্তৰ নবজ্যোতি দত্ত। পিছত আন চিকিৎসক আৰু নাৰ্ছে চিকিৎসা প্ৰদান কৰি আহতকেইজনক তেজপুৰলৈ প্ৰেৰণ কৰে। কুৰা নহ'লে সন্ধিয়াটো পাৰ নোহোৱা ডাক্তৰ নবজ্যোতি দত্তৰ ৰিপ্লেচমেণ্ট বিচাৰিছে এতিয়া ৰঙাপাৰা ৰাইজে। ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু এই মুহূৰ্তত চাওঁ আহক অকল গুৱাহাটীৰে নহয় ৰাজ্যৰ ভিন্ন প্ৰান্তত কেনেকৈ এতিয়া ভূমিস্খলন আৰু বানে বিপদৰ চপাই আনিছে। বিপদে এতিয়া লগ এৰা নাই পাহাৰীয়া জিলা ডিমাহা চাওক। এতিয়াও পানীৰ তলতে আছে হাফলং ৰেল ষ্টেচন। ধাৰাসাৰ বৰষুণৰ ফলত পাহাৰেদি নামি অহা পানীৰ ঢলে খহাইছে ৰাজপথ। ৰাজপথতে আবদ্ধ হৈ পৰিছে কেইবাখনো যান বাহন। পাহাৰৰ পানীৰ ঢলে অবৰ্ণনীয় পৰিৱেশৰ সৃষ্টি কৰিছে জিলাখনৰ ঠায়ে ঠায়ে। ডিমাহা চাওৰ জাতিংগাত পূব পশ্চিম কৰিডৰতো দেখা গৈছে একেই পৰিৱেশ। ভয়ঙ্কর ভূমিস্খলনত বিধ্বস্ত হয়ে যাওয়া হাফলঙের নতুন রেল স্টেশনতো পানি সুমাইছে। এটা পুনরুদ্ধারের কাম চলি থাকার সময়তে পুনের পানির ঢলে ডুবাই পেলাইছে স্টেশনট। ইতিমধ্যে কেবাদিনও ধরে হওয়া বরষুণের ফলত জেলাখনের বিভিন্ন প্রান্ত খহনিয়া হয়েছে। স্থানীয় জেলা প্রশাসনে জনসাধারণক বাসগৃহের পরামর্শ জারি করেছে। দুর্বল স্থানসমূহ আর ইয়ার আশেপাশে বাস করা লোকসকলক বিপদর উমান পালে তাৎক্ষণিকভাবে আশ্রয় শিবিরলৈ যাবলৈ নির্দেশ দিয়া হয়েছে। পীড়িত লোকৰ বাবে উপায়ুক্তই মুকলি কৰিছে টোল ফ্ৰী নম্বৰ। আনপিনে প্ৰাকৃতিক দুৰ্যোগৰ বাবে 15-18 জুনলৈকে সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিছে। জৰুৰীকালীন সেৱা বা চিকিৎসাজনিত কাৰণৰ বাহিৰে কোনো লোককে ঘৰৰ পৰা অপ্ৰয়োজনত বাহিৰলৈ নোলাবলৈ নিৰ্দেশ দিছে উপায়ুক্তই। ডিমাহা চাওৰ আগৰ কোনো CMৰ দিনত কেতিয়াও ৰাস্তা ভাঙা নাছিল, দেপুলাল গাৰ্লুছাৰ দিনত ভাঙি গ'ল বুলি তেওঁক ক'লে কেনেকৈ হ'ব? এইটো এটা পরিবেশ, নেচারর লগত আমি যুঁজিব নোৱাৰো। এই বছর যোৱা বছর বানপানী হোৱা নাই, সবে পীযুষ হাজরিকাক ধন্যবাদ দিছো। এবার যদি ভয়াবহ বরষুণ দিয়ে বানপানী আগতকৈ বেছি হব, তেতিয়া গালি দিম নেকি? বহুত কষ্ট কৰিব লাগিব। আজি হাফলঙৰো নবনির্মাণৰ বাবে গোটেই এই সিজনটো পার হওয়ার পিছতহে ড্রয়িং এস্টিমেট বনাব লাগিব, কারণ আজি যি বনাম অহাকালি এইটো মিছা হৈ যাব। সেইকাৰণে এই মুহূর্তত অন্তত আগস্ট মাহৰ 30 তারিখলৈকে
আমি জোৰা টাপলি মাৰি চলি থাকিব লাগিব। তাৰ পিছতে আজি যিটো স্পীডত কাম হৈছে, ৰেলতে হওক, নেশ্যনেল হাইৱেতে হওক, গোটেই হাফলঙৰ মানুহে প্ৰশংসা কৰি আছে যে ইমান স্পীডত নৱনিৰ্মাণৰ কাম হোৱাই নাই আজিলৈকে বুলি। এতিয়া আমি ইয়াতে বহি কাম কৰা মানুহখিনি গালি পাৰি থাকিলে কি হ'ব? তেওঁলোকে যিটো কষ্টত পৰিয়াল কবাত থৈ যি ধৰণে একদম বাগৰি যোৱা ৰেলখন কোনো মানুহে ভবা নাছিল এবছৰ আগত উঠিব, উঠাই দিলে। আমি যদি ধন্যবাদ দিওঁ, প্ৰেৰণা জনাওঁ, কামটো সোনকালে হ'ব, সমালোচনা কৰিলে নকৰা হ'ব। এবাৰ খবৰ বঙাইগাঁৱৰ। বঙাইগাঁৱতো ভয়ংকৰ বান পৰিস্থিতি, চকুৰ সন্মুখতে নৈত জাহ গৈছে এটা পকী ঘৰ। এদৃশ্য মানিকপুৰ ৰাজচক্ৰৰ অন্তৰ্গত 2 নং বাছবাৰীৰ। আইনৈৰ প্ৰবল বান আৰু খহনীয়াত জাহ গৈছে মহন্ত মণ্ডল নামৰ লোকজনৰ বাসগৃহ। কেইবাদিন ধৰি ধাৰাসাৰ বৰষুণৰ ফলত আই আৰু মানস নৈৰ জলপৃষ্ঠ বৃদ্ধি পাই প্লাৱিত কৰিছে ন ন অঞ্চল। আই আৰু মানাহ নৈৰ পানীয়ে বুৰাই পেলাইছে মানিকপুৰ আৰু সৃজনগ্ৰাম ৰাজহচক্ৰৰ অন্তৰ্গত অৰ্ধ শতাধিক ৰাজহ গাঁও। মানিকপুৰ ৰাজহচক্ৰৰ অন্তৰ্গত লোংঝাৰ 1 আৰু 2 নং ধুপুৰী, নোৱাপাৰা, ভাটিপাৰা, পশ্চিম বৰবিলা, খৰিবাৰী, ভাণ্ডাৰা, জামদহা জলমগ্ন হৈছে এতিয়া। সৃজনগ্ৰাম ৰাজহচক্ৰৰ অন্তৰ্গত 2 নং বাছবাৰী, নাম্বাৰপাৰা, বাংলাপাৰা, গণবিন্না, গোলাপাৰা, জপেয়া, মূলবাৰী আদি অঞ্চল এতিয়া জলমগ্ন হৈছে। মানাহ নৈৰ পানীৰ তলত নাম্বাৰপাৰাত অনুষ্ঠিত কৰা নিউ ববিচাৰ কাছ ইতিমধ্যে গেৰুকাবাৰী জামদহা সংযোগী পথৰ এটা অংশ উটুৱাই নিছে আৰু বিচ্ছিন্ন হৈ পৰিছে যোগাযোগ। গেৰুকাবাৰী পৰা তাৰমানে 3 নম্বৰলৈ অহা তাৰমানে পি ডব্লিউ ৰাস্তাৰ এই 2-3 দিনৰ পৰা নেৰানেপেৰা বৰষুণৰ ফলত তাৰমানে কৰ্তৃপক্ষক জনাইছিলোঁ কালি আহিছিল, অহাৰ ফলত কোনো এটা ব্যৱস্থা লোৱা নাই। তাৰ ফলত আজি মাজৰাতি তাৰমানে 3টামান বজাত তাৰমানে ৰাস্তাটো ছিঙি গৈছে। এইটো য'ত আমি খাৰা হৈ আছোঁ এইটো মহন্ত মণ্ডলৰ ঘৰ। ইতিমধ্যে ৰাতিপুৱাই সেই ঘৰটো মানে আইনদিয়ে উঠাই লৈ গ'ল। আৰু এইখিনি ক'ব খোজোঁ মই যে চৰকাৰক যে দয়া কৰি আমাৰ এই বাছবাৰী গাঁওখন যাতে চৰকাৰে অলপ চকু দিয়ে বা সোনকালে অলপ কাম কৰাৰ অলপ চেষ্টা কৰে, নহ'লে এই গাঁওটো মানে জীয়াই থকাৰ কোনো অৱস্থা নাথাকিব। বাক্সাৰ পৰিৱেশ পুনৰ ছিঙিছে পকী দলং। ভূটান সীমান্তৰ পৰা বৈ অহা দিৰিং নদীৰ ওপৰত থকা পকী দলংখন আজি পুনৰ ছিঙি পৰিছে। দিৰিং নদীৰ বাঢ়নী পানীয়ে ছিঙি পেলাইছে দলংখন, ফলত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে সুবনখাটা নিকাচী যাতায়াত। আৰু বিগত 4 বছৰ পূৰ্বে বাৰিষা নৈখনৰ প্ৰবল সোঁতে দলংখন ছিঙি পেলোৱাৰ পিছত অঞ্চলটোৰ ৰাইজে বাঁহৰ দলং সাজি যাতায়াত কৰি আহিছে, কিন্তু আজি পুনৰ ভূটান সীমান্তৰ পৰা বৈ অহা নৈখনৰ প্ৰবল সোঁতে দলংখন ছিঙি পেলোৱাত পথটোৰে যাতায়াত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। বিগত বৰ্ষত বিটিচিৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বৰুৱে দলংখনৰ পুনৰ নিৰ্মাণৰ প্ৰতিশ্ৰুতি দিছিল, কিন্তু আজিলৈকে কাৰ্যকৰী নহ'ল, যাৰ ফলত এতিয়া ৰাইজ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। 5-6 বছৰ হ'ল নেকি দলংখন হ'বৰ, 2 বছৰ আগতে ইয়াৰ এটা মানে পায়া এটা হৈ গ'ল, সেইটোৰ কোনো মেৰামতি নহ'ল। তাৰপিছত আজি যোৱা ৰাতিৰ প্ৰবল বৰষুণৰ ফলত এই আৰু পিছৰ পায়াটো হৈ গ'ল। গতিকে এতিয়া তাৰমানে কলেজৰ ছাত্ৰ ছাত্ৰী লগতে যিমান যাতায়াতৰ মানে মানুহখিনি আছিল সকলো ব্যৱসায় এইবিলাকে চব ঘূৰি ঘূৰি যাব লগা হৈছে। গতিকে আমাৰ এতিয়া একেবাৰে উপায় নোহোৱা হৈছে। আমি চৰকাৰক অনুৰোধ কৰিছোঁ এইটো যাতে সোনকালে, অতি সোনকালে কামখিনি আমাক কৰি দিয়ে। এই মুহূৰ্তত জনাওঁ বতৰৰ বতৰা। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই ৰেড এলাৰ্ট জাৰি কৰিছে। 16 জুনলৈ অসম, মেঘালয় আৰু অৰুণাচলত ৰেড এলাৰ্ট। 3খন ৰাজ্যত ধাৰাসাৰ বৰষুণৰ আগজাননী। বে অফ বেংগল সাগৰ পৃষ্ঠত উৎপত্তি হোৱাৰ ধুমুহাৰ ফলত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যত ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা আছে। আনহাতে 17 জুনৰ পৰা 19 জুনলৈ বৰষুণ কিছু পৰিমাণে হ্ৰাস পাব, যদিও অসম মেঘালয়ৰ কিছু কিছু ঠাইত ধাৰাসাৰ বৰষুণৰ লগতে বিজুলী ঢেৰেকণি অহাৰ আগজাননী দিছে বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ জ্যেষ্ঠ বতৰ বিজ্ঞানীগৰাকীয়ে। আৰু খবৰ সেয়া পুনৰবাৰ ৰেড এলাৰ্ট জাৰি কৰা হৈছে। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই ৰেড এলাৰ্ট জাৰি কৰিছে। 16 জুনলৈ অসম, মেঘালয় আৰু অৰুণাচলত ৰেড এলাৰ্ট জাৰি কৰা হৈছে। 3খন ৰাজ্যত ধাৰাসাৰ বৰষুণৰ আগজাননী দিয়া হৈছে। ये ईस्ट वेस्ट ट्रफ जो कि मीन सी लेवल पर नॉर्थ वेस्ट उत्तर प्रदेश से होता हुआ बिहार सब हिमालयन वेस्ट बंगाल सिक्किम और असम की तरफ अवस्थित है और साथ ही साथ हमारे नॉर्थ ईस्टर्न क्षेत्र में बे ऑफ बंगाल से लोअर लेवल पर मॉइस्चर इनकर्शन जो है बहुत ज्यादा हो रहा है। जो विंड है वो सदरली साउथ वेस्टर्ली है और इस वजह से मॉइस्चर इस रीजन में काफी आ रहा है और यह स्थिति ऐसी उम्मीद की जा रही है कि यह स्थिति करीब 15 से 19 जून के आसपास तक बनी रहेगी। इस कारण ऐसा
हम लोग उम्मीद जता रहे हैं कि इस क्षेत्र में हमारे नॉर्थ ईस्टर्न क्षेत्र में यानी कि अरुणाचल प्रदेश असम मेघालय नागालैंड मणिपुर मिजोरम और त्रिपुरा के अधिकांश स्थानों पर थंडरस्टॉर्म लाइटनिंग के साथ साथ भारी से अति भारी वर्षा हो सकती है। इवन ये एक दो स्थानों पर अत्यंत भारी वर्षा भी होने की प्रबल संभावना है हमारे नॉर्थ ईस्टर्न क्षेत्र में, विशेषकर 15 तारीख से लेकर के 19 जून 2022 तक ऐसी स्थिति रह सकती है। অব্যাহত থাকিব সুপার প্রাইম 18 লৈছো এটা বাণিজ্যিক।